বসন্ত উৎসব 2017 পাওয়ার্ড বাই ফেয়ার এন্ড লাভলি সহযোগ করেছে এডিশন টি স্টার আগরবাতি ওয়াইল্ড স্টোন সাই আর এন এস একাডেমি ক্যাপস আর ভারতরাজ। খোপাতে কপ ফুল গুজি লোৱা হাততে জেতুকা বুলাই লোৱা আহা কবে মিলি পাতো বিহুৰ মেলা রং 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 বসন্ত উৎসব দেখিবলে বাৰু পুনৰ স্বাগতম জনাইছো ৰং বসন্ত উৎসৱ 2017ৰ মাজুলী। দৰ্শকসকল, আপোনালোকৰ জ্ঞাতাৰ্থে জনাওঁ যে আজিৰে পৰা আমাৰ আৰম্ভ হ'ব প্ৰথম পৰ্যায়ৰ হুঁচৰি প্ৰতিযোগিতা আৰু লগতে ৰং বসন্ত বিহুৱা আৰু ৰং বসন্ত ৰাণী প্ৰতিযোগিতাটো আছেই। তেনেহ'লে আহকচোন দৰ্শকসকল, আমি পলম নকৰি প্ৰথমেই আগবাঢ়ো আমাৰ প্ৰথম পৰ্যায়ৰ হুঁচৰি প্ৰতিযোগিতাৰ মাজুলী। আৰু আমাৰ প্ৰতিযোগী হৈছে শিৱসাগৰৰ চামৰিং এনাজৰী হুঁচৰি দল। Thank you.
Thank you.
আপনি বেতনখানি জমা করা পরিত্রাণ নিশ্চিত বোলে লাটিলে হেনালির জিকাতিলে যায় বোলে বছরত বিহুটি ফুরিবই নিয়ম হইছে সহস্ত্রনে আপনা হব স্বর্ণপঙ্গজত কিটি সন্তুষ্ট করিব এটি কোয়া পান দুটি মন হইনা হতে আপনা হব স্বর্ণপঙ্গজত খানি বেতন চলাইছে আগলকে যেন গুরু ভগত খেয়া দি খেয়া ধরে ভক্তি পাত্র করে ভক্তি দি ও ভগবন্ত কৃপা থাকিব লাগে গুরু ভক্তর চরণ সেবাত নিবেদন জানাই গুরু গুরু সন্তুষ্ট একৃষ্ট গোবিন্দ জয় রাম বল মোৰ লগতে চাগে আমাৰ দৰ্শকসকলে নিশ্চয় উপভোগ কৰিলে কিন্তু আমাৰ বিচাৰকসকলে তেওঁলোকৰ কথা আমি জানিম কিন্তু এইখিনিতে সময় হৈছে এটি চমু বাণিজ্যিক বিৰতি লোৱাৰ বিৰতিৰ পিছত পুনৰ উভতিম ৰং বসন্ত উৎসৱ 2017ৰ মাজলৈ বিৰতিৰ পিছত পুনৰ স্বাগতম ৰং বসন্ত উৎসৱ 2017ৰ মাজলৈ তেনেহ'লে দৰ্শকসকল আহকচোন আমি পলম নকৰি আমাৰ বিচাৰকৰ কাষলৈ যাওঁ মই প্ৰথমে যাব বিচাৰিছোঁ জীৱন দাৰ কাষলৈ বিহু গাঁথনি ভাল তোমালোকৰ ভৱিষ্যত উজ্জ্বল কামনা কৰিলোঁ নমস্কাৰ সীমাবা আপোনালোকৰ নাচ ঢোলৰ তাল সকলোখিনি অতি সুন্দৰ আশা ৰাখিছোঁ ইয়াতকৈ আৰু ভাল দেখিবলৈ পাওঁ যেন ভৱেনা হুঁচৰি পৰম্পৰা ঐতিহ্য আৰু কলা কৌশল মই কলা কৌশল বুলি ক'লোঁ যিখিনি কলা সকলোখিনি নিহিত হৈ আছে ভাল লাগিছে বাকী মোৰ বহুত শুভেচ্ছা আছে আপোনালোকে যাতে এইদৰে পৰৱৰ্তী পৰ্যায়লৈও সুন্দৰকৈ আগবাঢ়ি যাব পাৰে মোৰ তৰফৰ পৰা থাকিল অশেষ শুভকামনা দৰ্শকসকল ইতিমধ্যে আপোনালোকে প্ৰথম পৰ্যায়ৰ হুঁচৰি প্ৰতিযোগিতা নিশ্চয় উপভোগ কৰিলে তেনেহ'লে আহক এইবাৰ আমি আগবাঢ়ো ৰং বসন্ত বিহুৱা প্ৰতিযোগিতাৰ মাজলৈ আৰু আমাৰ প্ৰতিযোগী হৈছে গোলাঘাটৰ লীলা গগৈ গছকতই ভাঙি যাওঁ গছকতই ভাঙি যাওঁ যত Thank you.
কথা ঐ দেহি ঐ মারি দিয়া বুঢ়ারে সে তেনেহলে আমি পোনে পোনে বিচাৰকৰ কাষলৈ যাওঁ নেকি কয় মই প্ৰথমে যাব বিচাৰিছোঁ ভৱেন্দাৰ ওচৰলৈ ভৱেন্দা কণ্ঠত নকওঁ খুবেই শুৱলা নাচত অকণমান গুৰুত্ব দিব ভাল হ'ব সীমাবা আপোনাৰ যোনটো উদ্যম সঁচাই বিৰাটে ভাল লাগিছে বাকী নাচত অকণমান খালি অকণমান জোৰ দিব লাগিব আখৰা লাগিব বাৰে বাৰে যে আপুনি এইটো জঁপিয়াটো সেইটো অকণমান কমাই কৰিলে আৰু ভাল লাগিব জীৱনদা সুন্দৰ পাৰদৰ্শিতা নাচনী ভাল হৈছে নাচত কিন্তু যথাৰ্থতা আছে আৰু নাম নিৰ্বাচনৰ ক্ষেত্ৰত অকণমান চকু দিব লাগিব অটো ভৱিষ্যত উজ্জ্বল কামনা কৰিলোঁ ধন্যবাদ বিচাৰকসকলে খুব সুন্দৰকৈ দেখুৱাই দিলে ভুল ত্ৰুটি সেয়ে সকলোবোৰ আঁতৰ কৰি যাতে আপুনি আগুৱাই যাব পাৰে আপোনালৈ থাকিল অশেষ শুভকামনা দৰ্শকসকল এইখিনিতে ল'ব লাগিব এটি চমু বাণিজ্যিক বিৰতি বিৰতিৰ পিছত পুনৰ উভতিম ৰং বসন্ত উৎসৱ 2017ৰ মাজলৈ বিৰতিৰ পিছত পুনৰ স্বাগতম ৰং বসন্ত উৎসৱ 2017ৰ মাজলৈ তেনেহলে আহকচোন দৰ্শকসকল এতিয়া আমি আগবাঢ়ো আমাৰ ৰং বসন্ত ৰাণী প্ৰতিযোগিতাৰ মাজলৈ আৰু আমাৰ এইবাৰৰ প্ৰতিযোগী হৈছে ধেমাজিৰ হিৰুশ্ৰী শইকীয়া Oh
বহাগে পালে হিয়ই ও দেখা মন করে রাইজা Hey!
বহাগে পালে হিচিচিলাদ ফুলিলে ভেবেলি লতাও চিলাদ হৈ আহিলা বিহু লৈ বিহুৰে তলিতে এপানে নাচিলে থাকিবা কেনেকৈ থাকিবা কেনেকৈ ৰৈ হৈ থাকিবা কেনেকৈ থাকিবা কেনেকৈ ঐ পুতি বনাই খুটি হায় সৰুৰে পৰা ঐ তুলৈ লৈ থাকোঁতে বয়স ভতি সঁচাকৈ খুব ভাল লাগিল, ধন্যবাদ আশাবা। মই প্ৰথমে যাব বিচাৰিছোঁ আমাৰ ভৱেন দাৰ ওচৰলৈ। ভৱেন দা, বিহুৱা নামতি হ'বলৈ চেষ্টা কৰক, ভাল হ'ব। কথাটো দলটোৱে বুজি পাইছেনে? কথাটো গায়ক নালাগে দেই, বিহুত গায়ক বহুত আছে, নামতি লাগে। সীমাবা, নাচ তোমাৰ ভাল, কঁকাল ভাঙোতে খালি বাহুৰ লগত সমানে ভাঙিবা, কঁকালখন বেছি ভাঙিছা, সেইটো কাৰণে অকণমান জঁপিওৱাৰ নিচিনা লাগিছে। ভৱিষ্যত উজ্জ্বল কামনা কৰিছোঁ আৰু ভাল হয় যেন আশা ৰাখিছোঁ। জীৱন দা, মই এশাৰী নামেৰে অকণমান সজাগ কৰি দিব বিচাৰোঁ। নয়ন তৰা নয়ন মণি আগলৈ পাছলৈ চাবানো ভাবি গুণী জীৱনৰে পিছল বাট আছেনো ঘাট প্ৰতিঘাত সাৱধানে চলিবা পিছলি শুন পৰিবা পিছলি ঐ পৰিলে হেৰাই যাব জীৱনৰ হেৰাই যাব জীৱনৰ হাত আঠডাল নেহেৰুবৰ কাৰণে অনুৰোধ জনালোঁ। বিচাৰকসকলে খুব সুন্দৰকৈয়ে ক'লে, আশা কৰোঁ সকলোবোৰ ভুল আঁতৰাই শুদ্ধ কৰি পৰৱৰ্তী পৰ্যায়লৈ তুমি যাতে আগবাঢ়ি যাব পাৰা হয় শুভকামনা থাকিল। ধন্যবাদ। এইখিনিতে সময় হৈছে এটি চমু বাণিজ্যিক বিৰতি লোৱাৰ। বিৰতিৰ পিছত পুনৰ উভতিম ৰং বসন্ত উৎসৱ 2017ৰ মাজলৈ। বিৰতিৰ পিছত পুনৰ স্বাগতম ৰং বসন্ত উৎসৱ 2017ৰ মাজলৈ। দৰ্শকসকল, ইতিমধ্যে আপোনালোকে গম পাইছেই যে আমাৰ প্ৰথম পৰ্যায়ৰ হুঁচৰি প্ৰতিযোগিতা আৰম্ভ হৈ গৈছে। তেনেহ'লে আহকচোন আমি পুনৰ হুঁচৰি প্ৰতিযোগিতাৰ মাজলৈ যাওঁ। আমাৰ এইবাৰৰ প্ৰতিযোগী হৈছে জাজিৰ জাজিপৰীয়া হুঁচৰি দল।
আমি গুটি ফুলর গামোচা মূরতে মারি বিহু মারিবলৈ আহিছো আমি বিহু মারিবলৈ আহিছো আমি বিহু মারিবলৈ আহিছো আমি দেউলালে বাছৰাৰ মুখলৈ ও দুলিয়াই পাতিলে দুলা ও দুলিয়াই পাতিলে দুলা জিলিকিলে নৰাৰ জাঙে পায় ও গাতে গুমে চেঙৰ চোলা হলালে জামে পানহ হলালে জামে পানহ হলালে বহুত জাননি পায় হে ও আমি চেঙে হেলিয়াই ধেমালি কো হৰিছো ধেমালি কো হৰিছো বহাগৰ বিহুটি পায় কিয় বাধৈ ঢোলৰ মাটি নেকি পেপা মাটি হিতি হে আমাৰ গাতৰণি আমাৰ গাতৰণি নাই লবাই লবাই লহৰীয়া ধন বাই হেমেলিয়া হে হয় কি হয় কোনোবৰ কাপৈ চিকুণ সৰিয়হৰ তেল নাই বাধৈ হে ধন বাই হে ধন শিৱদলৈ কোনেনো সজাইছিল তলাতল সজাইছিল সজাইছিল হিয়া ঘুম ৰজাই ৰংঘৰৰ বাকৰি বিহু চাই মেঘে বৰণীয়া ছটাই মুৰুলি যাম কালি খিৰে চৰি নাচে কি ঐ ৰাম বজাই দে ধুলৰে
সঁচাকৈ খুব ভাল লাগিল। আচলতে ক'বলৈ গ'লে ভাষা নাই মোৰ ক'বলৈ, গতিকে মই সময় নষ্ট নকৰি আমাৰ বিচাৰকৰ কাষলৈ যাওঁ। মই প্ৰথমে যাব বিচাৰিছোঁ জীৱন দাৰ কাষলৈ। জীৱন দা, একেবাৰে হায়ে সমজুৱে ক'বলৈ গ'লে বিহুকলা পকি উঠিছে আৰু ক'বলৈ বাকী নাই, সুন্দৰ হৈছে। ধন্যবাদ। সীমাবা, অতি সুন্দৰ, মোৰ ক'বলগীয়া একো নাই, আশা ৰাখিছোঁ আৰু ভাল হওক। ভৱেন দা, এতিয়া যদি মই বেয়া বুলি কওঁ উকিল খাব নালাগিব জানো? ভাল হৈছে, মোৰ বহুত বহুত শুভেচ্ছা আছে। ধন্যবাদ। জাজিপৰীয়া হুঁচৰি দললৈ মোৰ তৰফৰ পৰাও থাকিলে অশেষ শুভকামনা আগুৱাই যাবলৈ। ধন্যবাদ। এতিয়া সময় হৈছে মোৰ বিদায় লোৱাৰ, কিন্তু প্ৰতিশ্ৰুতি দিছোঁ আপোনালোকক পুনৰ লগ পোৱাৰ এই একেটা সময়তে, এই একেটা অনুষ্ঠানতে, ৰং বসন্ত উৎসৱ 2017ত। শুভৰাত্ৰি। ৰং বসন্ত উৎসৱ 2017 পাৱাৰ্ড বাই ফেয়াৰ এণ্ড লাভলি, সহযোগ কৰিলে এডিশ্যন টি, ষ্টাৰ আগৰবত্তি, ৱাইল্ড ষ্টোন, সাই আৰ এন এছ একাডেমি, কেপছ আৰু ভাৰতৰাজ।